এই মুহূর্তৰ বিগ ব্ৰেকিং মঙ্গলদৈৰ পৰা আহিছে এটা বিগ ব্ৰেকিং মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ কাটক কৰা হৈছে অস্ত্ৰ প্ৰশিক্ষণ দিছিল মহৰ্ষি বিদ্যা মন্দিৰত বজৰং দলে অস্ত্ৰ প্ৰশিক্ষণ দিয়া মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ আটক কৰা হৈছে আৰু কি কিছু সময় পূৰ্বে আটক কৰিছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ কাটক মঙ্গলদৈ মহৰ্ষি বিদ্যা মন্দিৰত দিয়া হৈছিল বজৰং দলে অস্ত্ৰ প্ৰশিক্ষণ অস্ত্ৰ প্ৰশিক্ষণৰ বিৰুদ্ধে দৰং আৰক্ষীয়ে গোচৰ ৰুজু কৰিছিল সোধা পোছাৰ বাবে আটক কৰিছে অধ্যক্ষ হেমন্ত পায়েঙক অধ্যক্ষ হেমন্ত পায়েঙক আটক কৰা হৈছে আটক কৰিছে মহৰ্ষি বিদ্যা মন্দিৰৰ প্ৰশাসনিক বিষয়া ৰতন দাসকো এই মুহূৰ্তৰ ডাঙৰ খবৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ কাটক মহৰ্ষি বিদ্যা মন্দিৰত দিয়া হৈছিল অস্ত্ৰ প্ৰশিক্ষণ বজৰং দলে অস্ত্ৰ প্ৰশিক্ষণ দিছিল মহৰ্ষি বিদ্যা মন্দিৰৰ ভিতৰত তাৰ পাছতেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল সমালোচনা কৰিছিল চোকা সমালোচনা কৰিছিল বিৰোধীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল চৰকাৰক প্ৰশ্ন কৰিছিল আৰু তাৰ পাছতে খষ্টম হৈছিল অসম আৰক্ষী জি পি সিঙে টুইট কৰি নিৰ্দেশ দিছিল যে দৰং আৰক্ষীয়ে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰক তাৰ পাছতেই দৰং আৰক্ষীয়ে গোচৰ ৰুজু কৰিছিল দৰং আৰক্ষীয়ে গোচৰ ৰুজু কৰাৰ পাছতেই প্ৰথমটো খবৰ আহিছে যে মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষক আটক কৰা হৈছে সোধা পোছাৰ বাবে আটক কৰা হৈছে অধ্যক্ষ হেমন্ত পায়েঙক এই মুহূৰ্তৰ ডাঙৰ খবৰ মহৰ্ষি বিদ্যা মন্দিৰত বজৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণ আৰু তাৰ পাছতে তোলপাৰ লাগিল সমগ্ৰ ৰাজ্যত চৌদিশে প্ৰতিক্ৰিয়া চৌদিশে সমালোচনা গৰিহণা সকলোৱে কৰিলে প্ৰশ্ন বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হ'ল তাৰ পাছতে কৰব হ'ল জি পি সিঙে টুইট কৰি দৰং আৰক্ষীক নিৰ্দেশ দিলে যে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰক আৰু দৰং আৰক্ষীয়ে গোচৰ ৰুজু কৰিলে আৰু আজি আহিছে এই খবৰ কিছু মুহূৰ্তৰ পূৰ্বে আটক কৰা হৈছে মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ এই মুহূৰ্তৰ ডাঙৰ খবৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ কাটক অস্ত্ৰ প্ৰশিক্ষণৰ বিৰুদ্ধে দৰং আৰক্ষীয়ে ৰুজু কৰিছিল গোচৰ আমি দেখুৱাইছোঁ স্থিৰ চিত্ৰ দেখুৱাইছোঁ অধ্যক্ষ হেমন্ত পায়েঙৰ স্থিৰ চিত্ৰ আমি দেখুৱাইছোঁ প্ৰশাসনিক বিষয়া ৰতন দাসৰ স্থিৰ চিত্ৰ আমি দেখুৱাইছোঁ অধ্যক্ষৰ নাম হৈছে হেমন্ত পায়েং আৰু প্ৰশাসনিক বিষয়া ৰতন দাস দুয়োকে আটক কৰিছে আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং মঙ্গলদৈৰ পৰা আহিছে মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষক আটক কৰা হৈছে আৰু প্ৰশাসনিক বিষয়া ৰতন দাসকো আটক কৰা হৈছে আমি জনাইছোঁ এটা ডাঙৰ খবৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষক আটক আৰু প্ৰশাসনিক বিষয়া ৰতন দাসক আটক কৰা হৈছে অধ্যক্ষ হেমন্ত পায়েঙক আটক অস্ত্ৰ প্ৰশিক্ষণ দিয়া হৈছিল বজৰং দলে অস্ত্ৰ প্ৰশিক্ষণ দিছিল মহৰ্ষি বিদ্যা মন্দিৰত তাৰ পাছতে তোলপাৰ লাগিছিল সমগ্ৰ ৰাজ্য জি পি সিঙৰ তৎপৰতাৰ পাছতেই দৰং আৰক্ষীৰ একচন আৰম্ভ গোচৰ ৰুজু কৰা হৈছে তাৰ পাছতে কিছু মুহূৰ্তৰ পূৰ্বে আহিছে খবৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষক আটক কৰা হৈছে লগতে আটক কৰা হৈছে ৰতন দাসক ৰতন দাস হৈছে প্ৰশাসনিক বিষয়া আমি এই সন্দৰ্ভত সবিশেষ কথা পাতিম আমাৰ মঙ্গলদৈৰ সংবাদদাতা কিশোৰ কলিতাৰ সৈতে আমি ফোনযোগে সংযুক্ত হ'ম কিশোৰৰ সৈতে আমাক সবিশেষ জনাব কিশোৰ কলিতাই সবিশেষ জনাব আমি কিশোৰৰ সৈতে ফোনযোগে সংযুক্ত হ'ম কিন্তু তাৰ পূৰ্বে পুনৰ কৈছোঁ যে দুয়োকে আটক কৰা হৈছে ৰতন দাস আৰু হেমন্ত পায়েং অস্ত্ৰ প্ৰশিক্ষণ দিয়া হৈছিল মঙ্গলদৈৰ মহৰ্ষি বিদ্যা মন্দিৰত তাৰ পাছতেই জোকাৰণিৰ সৃষ্টি হৈছিল ৰাজ্যত
আৰক্ষীৰ একচন আৰম্ভ যিকোনো মুহূৰ্ততে চলিব পাৰে অভিযান যিসকল সদস্যই হাতত অস্ত্ৰ তুলি লৈছিল তেওঁলোকৰ বিৰুদ্ধে অভিযান চলিব পাৰে যিসকলে প্ৰশিক্ষণ দিছিল তেওঁলোকৰ বিৰুদ্ধেও চলিব পাৰে অভিযান যিকোনো মুহূৰ্ততে সেই খবৰ আহিব পাৰে আমি কিশোৰৰ সৈতে ফোন যোগে সংযুক্ত হ'ম এই মুহূৰ্তৰ ডাঙৰ খবৰ যিকোনো মুহূৰ্ততে চলিব পাৰে অভিযান বিভিন্ন প্ৰান্তত গাঁৱে ভূঞে গৈ অভিযান চলাব পৰা আৰক্ষীয়ে যিহেতু বিষয়টোৱে এটা নতুন অন্য গতি লাভ কৰিলে বিষয়টো অন্য গতি লাভ কৰিলে দৰং আৰক্ষীলৈ প্ৰশ্ন উত্থাপন হ'ল অভিযোগৰ আৰু আঙুলি গ'ল দৰং আৰক্ষীলৈ এইভাবেই অন্য গতি লাভ কৰিলে বুলি কৈছোঁ প্ৰশিক্ষণ দিয়া হ'ল প্ৰশিক্ষণ ল'লে অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰা হ'ল কিন্তু দৰং আৰক্ষীয়ে গম নাপালে জি পি সিঙৰ তৎপৰতাত ডি জি পিৰ তৎপৰতাতহে সষ্টম হৈছে ডি জি পিয়ে টুইট কৰিলৰ পাছত ডি জি পিৰ টুইটটো দেখাৰ পাছতহে সষ্টম হৈছে দৰং আৰক্ষী কেইবাবে কোৱা হৈছে যে বিষয়টো অন্য গতি লাভ কৰিলে অস্ত্ৰ প্ৰশিক্ষণ হৈ গ'ল অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰা হ'ল তেতিয়ালৈকে দৰং আৰক্ষীয়ে বা স্থানীয় থানাখনে একো গমেই নাপালে যেতিয়া তোলপাৰ লাগিল সমগ্ৰ ৰাজ্যত বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে তেতিয়াহে সষ্টম হ'ল দৰং আৰক্ষী জি পি সিঙৰ টুইটৰ পাছতহে সষ্টম হ'ল দৰং আৰক্ষী আমি ফোনযোগে সংযুক্ত হৈছোঁ কিশোৰ কলিতাৰ সৈতে কিশোৰ কলিতা আপোনাক স্বাগতম জনাইছোঁ শেহতীয়া তথ্য কি আছে দুয়োকে আটক কৰা হৈছে মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষ আৰু প্ৰশাসনিক বিষয়াজনক আটক কৰা হৈছে শেহতীয়া তথ্য কি আছে আপোনাৰ ওচৰত হয় শেহতীয়াভাৱে মংগলদৈত যি ৰাষ্ট্ৰীয় বজংগ দলৰ কৰ্মশালাত অস্ত্ৰ চালনাৰ পৰীক্ষণ হৈছিল আৰু তাৰ পাছতে সমগ্ৰ অসমত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল মংগলদৈ আৰক্ষী মৌন হৈ আছিল যদিও ডি জি পিৰ টুইটৰ পাছত তেওঁলোকে বিশেষভাৱে এটা কেছ ৰুজু কৰিছিল আৰু এই কেছৰ ভিত্তিত যোৱা নিশা মংগলদৈ মহৰ্ষি মহাবিদ্যালয়ৰ যি অধ্যক্ষ অধ্যক্ষগৰাকীক তেওঁলোকে সোধপোছৰ বাবে আটক কৰে আৰু অধ্যক্ষগৰাকীৰ লগতে যি মহৰ্ষি বিদ্যা মন্দিৰৰ প্ৰশাসনিক বিষয়া ৰতন দাসকো সোধাপোছৰ বাবে আটক কৰা বুলি জানিব পৰা গৈছে কিন্তু এই ক্ষেত্ৰত ইতিমধ্যে আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই যোৱা নিশা যিহেতু আটক কৰিছে তাৰমানে নিশাটো তেওঁলোকক থানাতে ৰখা হৈছে নেকি আমি যিখিনি জানিব পাৰিছোঁ যে নিশাৰ ভিতৰত তেওঁলোকক আটক কৰা হৈছিল সোধপোছৰ বাবে কিন্তু এই বিষয়ত আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই সংবাদ মাধ্যমৰ আগত কিন্তু এটা কথা জানিব পাৰিছোঁ যে আৰক্ষীৰ যি অভিযান সেই অভিযান অব্যাহত আছে এতিয়াও থানাতে আছে নেকি দুয়ো বৰ্তমান তেখেত তেওঁলোক থানাত থাকক বুলিয়ে জানিব পাৰিছোঁ নিশ্চিতভাৱে তেওঁলোকক উৰা নিশা তেওঁলোকক চাগে সোধা পোছা কৰিছে তেওঁলোকক ৰাখিছে থানাৰ ভিতৰত কিন্তু আমি যি আমাৰ সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ যে যোৱা নিশাই তেওঁলোক আনিছিল কিন্তু আৰক্ষীয়ে এই বিষয়ত কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই কেতিয়া আনিছিল কিয় আনিছিল আৰক্ষীৰ ফালৰ পৰা কিন্তু কোনো মন্তব্য আগবঢ়োৱা নাই কিন্তু এটা কথা কৈছে যে তেওঁলোকৰ এই যি বজৰংগ দলৰ যি মানে হেৰি কৰিছিল তেওঁলোকক কিন্তু অব্যাহত ৰাখিব তদন্ত নিশ্চিতভাৱে আৰু এটা প্ৰশ্ন যিহেতু তাত যিসকল সদস্য আছিল তেওঁলোকক বিচাৰি অভিযান চলিব পাৰে যিকোনো মুহূৰ্ততে অভিযান কালি ৰাতিপুৱাই চলা বুলি আৰক্ষীয়ে আমি জানিব পাৰিছোঁ কিন্তু এতিয়ালৈকে বেলেগ কোনো বজংগ দলৰ সদস্য এতিয়ালৈ আটক কৰা হোৱা নাই চাওক যিহেতু বিদ্যালয়খন ব্যক্তিগত খণ্ডৰ বিদ্যালয় হয় তাৰ স্বত্বাধিকাৰীজনো সোধপোছৰ বাবে বা থানালৈ আহিবলগীয়া হ'ব পাৰে নেকি হয়তো হ'ব পাৰে কিন্তু এই বিষয়ত আৰক্ষীয়ে এটা কাক সুধিছে কি কৈছে একো সংবাদ মাধ্যমে একো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই এই বিষয়ত যি তেওঁলোকে জি পি সিঙৰ যি টুইট কৰিছিল তাৰ পাছত তেওঁলোকে যি নিৰাপদ কেছ ৰুজু কৰিছিল তাৰ পাছত কিন্তু কাক কেনেকৈ আটক কৰিছে এতিয়ালৈ কোনো ধৰণৰ তথ্য আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত অৱগত কৰোৱা নাই স্থানীয় ৰাইজে কি জনাইছে যিহেতু বিদ্যালয়খনৰ দাঁতি কাষৰীয়া যিসকল ৰাইজ আছে বা বিদ্যালয়খনৰ অভিভাৱক আছে যিসকল ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱক আছে তেওঁলোকে কিবা প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে নেকি কিবা জনাইছে নেকি যি চাওক যিসকল অভিভাৱক আছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী যি অভিভাৱক আছে তেওঁলোকৰ লগত আমি মৌখিকভাৱে কিছু কথা পাতিছিলোঁ কিন্তু তেওঁলোকে এই বিষয়ত কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই যে এই আইনৰ যি ব্যৱস্থা গ্ৰহণ কৰে এই বিষয়ত তেওঁলোকে আইনৰ মানে যি ব্যৱস্থা গ্ৰহণ কৰে এই বিষয়ত তেওঁলোকে একো মন্তব্য আগবঢ়াব খোজা নাই নিশ্চয়কৈ এই মুহূৰ্তত শেহতীয়া তথ্য যদি আপোনাৰ ওচৰত থাকে আপুনি জনাব আপোনাৰ সৈতে আপুনি পুনৰবাৰ সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ মহৰ্ষি বিদ্যা মন্দিৰৰ অধ্যক্ষক আটক কৰা হৈছে